ৰকিবুল হুছেইন নিজে জড়িত নেকি সেইকাৰণে তেওঁ দোষাৰোপ কৰিছে বিজেপিক। মই ভাবোঁ ৰকিবুল হুছেইন ডাঙৰীয়াই কোন বিজেপি নেতা এই কাৰ্যৰ লগত জড়িত আছে তেওঁ দেখাই দিয়ক, কোন কোন আছে, নামকেইটা ক'লে ভাল পাম। আৰু যদি নামকেইটা তেখেতে ক'ব নোৱাৰে কোন কোন ব্যক্তি জড়িত, নিশ্চিতভাৱে আমি ভাবিবলৈ বাধ্য হ'ম ৰকিবুল হুছেইন ডাঙৰীয়া ডাইৰেক্টলি গৰুখুটি কাণ্ডৰ লগত জড়িত আছিল, তেওঁৰ পৰচনাতে গৰুখুটিত এনেকুৱা ঘটনা ঘটিবলৈ সক্ষম হৈছিল। তেওঁ কাজিৰঙাটো মানে উচ্ছেদ অভিযান যি হৈছিল তাতো বিৰোধিতা কৰিছিল। তেওঁৰ কথা কি, তেওঁ সেই বমুৱাসকলৰ চৰ্দাৰ অখিল গগৈও, তেওঁ বমুৱাৰ চৰ্দাৰ। তেওঁ কৈছিলে নে যে ধুবুৰীত বোলে আটাইতকৈ তেওঁ জনপ্ৰিয়, তেওঁ উজনি অসমৰ জনপ্ৰিয় নহয়, মধ্য অসমৰ জনপ্ৰিয় নহয়, তেওঁ অসম মানে আমাৰ ক'ৰ আটাইতকৈ জনপ্ৰিয়, পশ্চিম অসমৰ বিশেষকৈ ধুবুৰী বিশেষকৈ জনপ্ৰিয় বুলি তেওঁ নিজে কৈছে যে তেওঁৰ ধুবুৰীত জনপ্ৰিয়তা বেছি আছে। তো ইয়ে কি সূচায়, অখিল গগৈটো বাচি থাকিব লাগিব না ৰাজনীতিৰ ক্ষেত্ৰত, আনহাতে কি ক'ব, বিজেপিৰ ভাল কামবিলাকো তেওঁ বেয়া বুলিয়ে কয়, বিজেপি গুড মৰ্ণিং বুলি ক'লে তেওঁ বেড মৰ্ণিং বুলি কয় বা বেড নাইট বুলি কয়, কেচটো বুজা নাই। তেওঁতো অপজিশ্যন কৰিব লাগিল না, এতিয়া অপজিশ্যন কি বুলি কৰিব, তেওঁ না বিধায়ক আছে লগত, নে তেওঁৰ লগত সাংসদ আছে, তেওঁৰ লগত নে জনতা আছে, কেইজনমান তেওঁ কোম্পানী লিমিটেডৰ মানুহ আছে, তেওঁৰ যি গভৰ্ণিং বডি আছে, বিঅ' জি মেম্বাৰ কেইজনমান আছে, এইকেইটাই বোধহয়।